হেল্ল' ফ্ৰেণ্ড, জ্যোতিকা মিক্স হোৱাইটৰ মই জ্যোতিকাই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক ভালে আছে। ফ্ৰেণ্ডছ, এয়া চাওকচোন আমাৰ ফুলনি বাৰীত ফুলি থকা কপৌ ফুলখিনি, আৰু ইয়াতে ফটো উঠিছিলোঁ, আপোনালোকৰ লগত অকণমান শ্বেয়াৰ কৰিছোঁ। আৰু বাৰীৰ মাজত বৰ্তমান ফুলি থকা ফুলসমূহেৰে সকলোকে পুনৰ এবাৰ স্বাগতম জনাই মোৰ ভিডিঅ'টোৰ মাজলৈ আহিছোঁ। আৰু এয়া চাওকচোন কিমান সুন্দৰকৈ ফুলসমূহ ফুলি আছে, দেখিয়ে ভাল লাগি যায় নহয়নে? আৰু আজি মই আপোনালোকৰ বাবে লৈ আহিছোঁ এটি ফেব্ৰিক পেইণ্টিঙৰ ভিডিঅ'। আৰু ফেব্ৰিক ফুলৰ কি ধৰণে মই ডিজাইন কৰিছোঁ তাৰে এটি ভিডিঅ' লৈ আহিছোঁ। আৰু এই ফুলপাহ মই কৰিছোঁ কটন কাপোৰত। এই ফুলপাহ আপোনালোকে ইচ্ছা কৰিলে ধুনীয়াকৈ চাদৰ মেখেলাত কৰি ল'ব পাৰে। কটনৰ কাপোৰখন প্ৰথমতে মই মাৰ আছিলে অকণমান ধুই পেলাই ইস্ত্ৰি কৰি ল'লোঁ আৰু ফুলপাহ এনেকৈ আঁকি ল'লোঁ। আঁকি লোৱাৰ পিছত মই ইয়াতে ৰং কৰিম এক্ৰিলিকৰ ৰং। যিহেতু মই বিভিন্ন ধৰণৰ ফেব্ৰিক পেইণ্টিং, ব্লক প্ৰিণ্টিঙৰ ভিডিঅ' দিয়ে ৰাখোঁ, কি ধৰণৰ ৰং ব্যৱহাৰ কৰোঁ আপোনালোক সকলোৱে জানিছে ইতিমধ্যে। ব্ৰাছৰ কথালৈ যদি আহোঁ, এডাল ব্ৰাছ লৈছোঁ মই 12 নম্বৰৰ ব্ৰাছ, আৰু এডাল গোল ব্ৰাছ হয়, ফ্লেট ব্ৰাছ নহয়। এই একেডাল ব্ৰাছেৰে মই সম্পূৰ্ণ ফুলপাহ কৰি উলিয়াম। আৰু লৈছোঁ এয়া মিডিয়াম 1। যিহেতু মোৰ য়েল্ল' কালাৰটো অলপমান ডাঠ হৈ গৈছিলে, সেইকাৰণে মই মিডিয়াম 1টো ইয়াতে অকণমান দি লৈছিলোঁ, যাতে অকণমান পাতল হয়, কাম কৰিবলৈ ভাল হয়। এতিয়া য়েল্ল' হোৱাইট এনেকৈ মই ব্ৰাছডালেৰে সৈতে মিলাই দিছোঁ আৰু ফুলপাহ এনেকৈ কৰিছোঁ। ইয়াতে নামমাত্ৰ অকণমান ব্ৰাউন কালাৰটো ইউজ কৰিম, আৰু এনেকৈ এই ফুলপাহ ৰেডি হৈ গৈছে। আপোনালোকে এনেকৈ লাইট কালাৰ, যিহেতু গৰম নহয় জানো, কটন কাপোৰত এনেকৈ ফুল কৰি ল'লে দেখিবলৈও ধুনীয়া লাগিব। আৰু সম্পূৰ্ণ ভিডিঅ'টো চাব বুলি আশা কৰিছোঁ। কি ধৰণে কৰিছোঁ চাওকচোন, আপোনালোকৰো ভাল লাগিব। দুটা পদ্ধতিৰে কৰিছোঁ, দুইটা পদ্ধতিয়ে আপোনালোকে ভাল পাব। আৰু কেনেকৈ কৰিছোঁ আপোনালোকে চাওক। এয়া য়েল্ল' আৰু হোৱাইট মিক্স কৰিছোঁ আৰু এপাহ ফুলত এনেকৈ সানি দিছোঁ। তাৰপিছত বাকী ফুলখিনিতো মই বেলেগ বেলেগ পদ্ধতি ব্যৱহাৰ কৰিম। এয়া প্ৰথমতে হোৱাইট কালাৰটো অলপমান সানি ল'লোঁ বেলেগ এপাহ ফুলত। তাৰপিছত মই ল'ম পিংক কালাৰ, আৰু কেনেকৈ পিংক কালাৰটো দিম বা য়েল্ল' কালাৰ বা পাতত কেনেকৈ ৰং দিম আপোনালোকে সকলোবোৰ স্ক্ৰিপ্ট নকৰাকৈ চালে ধুনীয়াকৈ এযোৰ কাপোৰ কৰি উলিয়াব পাৰিব। তেনেহ'লে ফ্ৰেণ্ডছ, আপোনালোকে ভিডিঅ'টো চাওক আৰু উপভোগ কৰক মই কি ধৰণে কেনেকৈ এডাল ব্ৰাছ দিয়ে কেনেকৈ গোটেই কাপোৰযোৰ কৰি উলিয়াইছোঁ। ইমান মস্ত ব্ৰাছডাল দি মিহি কামো কৰি উলিয়াইছোঁ। কেনেকৈ কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই থাকক।
এইদৰে ফ্ৰেণ্ডছ এডাল ব্ৰাছ দিয়ে চাওকচোন মই প্ৰথমতে হোৱাইট কালাৰটো ইয়াতে টাচ দিছোঁ মানে সানি লৈছোঁ সানাৰ পিছত ইয়াতে ডিপ গ্ৰীণ অলপ ওপৰত এনেকৈ লগাই দিছোঁ অকণমান ইউনিক লুক এটা দিবলৈ ট্ৰাই কৰিছোঁ আৰু মাজত আপোনালোকে গ্ৰীণ লাইট গ্ৰীণ য়েল্লো এনেকৈও দিব পাৰে আৰু চাওকচোন অকণমান বেলেগ এটা লাগিছেনে আৰু মাজত এইটো 3D আউটলাইনাৰ দি ব্লেক 3D আউটলাইনাৰ অলপ শুকাই গৈছে ইয়াক টিপিব লগা হৈছে চাওকচোন শুকাই যায় আপোনালোকে অকণমান হেঁচা দিলে ওলাই যাব বা মিডিয়াম ওৱান অকণমান ইয়াত ঢালি দিব পাৰে শুকাই গ'লে আৰু এনেকৈ দিয়াৰ পিছত মাজতে ডট ডট দি দিছোঁ তাৰপিছত পাতখিনি সম্পূৰ্ণ এনেকৈ কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাওকচোন আৰু কি কৰিছোঁ আৰু অকণমান ৱাটাৰ কালাৰ টাইপতো কৰিছোঁ আৰু এটা পদ্ধতি সেইটো আপোনালোকক দেখুৱাম আপোনালোকে আগলৈ চাই থাকক প্ৰথম ফুলপাহ দেখিলে দ্বিতীয়টা পদ্ধতি এই দ্বিতীয় পদ্ধতি মই আগতে এবাৰ আপোনালোকৰ লগত শ্বেয়াৰ কৰি ৰাখিছোঁ আৰু একেটা পদ্ধতিৰে মাজৰ ফুলখিনি কৰাৰ পিছত ছাইডত অকণ ৰং সানি পানীৰে টানি দিছিলোঁ আৰু ইয়াত 3D আউটলাইনাৰ ব্যৱহাৰ কৰিছোঁ মই ব্লেক কালাৰটো এনেকৈ মাজে দি দিছিলোঁ আৰু এইটো এটা নতুন লুক ওলাই আহিছে চাওকচোন কিমান ধুনীয়া লাগিছে দেখিবলৈ কাষত যেন ৱাটাৰ কালাৰ কৰি দিয়াৰ নিচিনা লাগিছে নহয়নে আৰু এই ধৰণে আপোনালোকে কৰিব পাৰে দুটা পদ্ধতি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ আপোনালোকে ফাইনেল লুকটো চাই কেনে পালে ক'বলৈ নাপাহৰিব চাই থকাৰ বাবে অশেষ ধন্যবাদ জনাইছোঁ আপোনালোক সকলো সুস্থ থাকক ভালে থাকক তাৰে কামনা কৰিছোঁ আজিলৈ আহিছোঁ পুনৰ নতুন কাম লৈ আকৌ অহাৰ প্ৰতিশ্ৰুতিৰে মই জ্যোতিকা সকলোৰে পৰা বিদায় লৈছোঁ নমস্কাৰ